কালি ৰাতি 12:30 বজাত দুটা হাতী আহি বহুতখিনি অনিষ্ট কৰিলে, ঘৰ দুৱাৰ ভাঙি, মানুহ বৰ্তমান শুই আছিলে, মানুহ প্ৰথমতে যেনে তেনেহে মানে বাচিছোঁ আৰু, মানে ঘৰে ঘৰ ভাঙিলে, বাৰীটো অনিষ্ট কৰিলে বহুতখিনি। ৰাতি 12:30 বাজিছে, জেগা আমাৰ এডোখৰ ঢলাগাঁও পৰে, কিমানটা ঘৰ ভাঙিলে? ঘৰ এইখিনি 6-7টামান ভাঙিলে, ঘৰ পাকঘৰ ভাঙিলে, ভঁৰাল ভাঙিছে, মানুহ ফৰেষ্টাৰ আহিছিলে, যাক এফালে দুজনহে আহিছে, দুজন আহিহে ঘৰ ভাঙিছে। হাতী সোমাই ইয়াৰ ঘৰ গোটেই উপদ্ৰৱ কৰিছে, ঘৰ আমাৰ গোটেই টোটেল ভাঙি দিছে, এতিয়া থাকিবলৈ জেগা নাইকিয়া হৈ গৈছে। গাঁও আমাৰ ঢলাঘাট, কিমান ঘৰ ভাঙিছে? ইয়াত আমাৰ 8 ঘৰ ভাঙিছে টোটেল, ভঁৰাললৈকে ভাঙিছে, মানে এফালে দোকান ভাঙিছে, এফালে ভঁৰাল ভাঙিছে, ঘৰ 8 ঘৰ ভাঙিছে। আমাৰ মানুহ শুই থকা অৱস্থাতে, শুই থকা অৱস্থাত হাতী সোমাই গৈছে, এতিয়া কোনটো প্ৰব্লেম আছে ল'ৰা ছোৱালী বচাব। বন বিভাগৰ লোক আহিলে, আহি পেলাই বৰ উল্টা পুল্টাকে খেদিলে হাতী, যেন তেনি গুচি গ'ল তেওঁলোক। আৰু যা যা ঘৰত হাতী যায়, গৃহস্থ ঘৰে নিব, বহুৱাব, চাহ খুৱাব, পঠিয়াই দিব। হাতী ওলালে কাৰেণ্টটো কাটি দিয়ে, লগালগ কাটি দিয়ে, পলাবলৈ সুবিধা নাইকিয়া হয়, আমাৰ মানুহখিনি কষ্ট হয়, ল'ৰা ছোৱালী কেনি লৈ যাব, এফালে হাতী ওলাব, সেইফালে আন্ধাৰ, আৰু ৰাইজৰ সেইটোৱে কষ্ট হয়। একো নাই, আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড, গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।